বা পাঁচ বছৰৰ পৰা তেজপুৰত আছিলোঁ। পাগলখানাত নহয়, ইউনিভাৰ্চিটিত। পাঁচ সাল সে মেৰা বয়ফ্ৰেণ্ড হে আৰু ভি আণ্ডাৰগ্ৰাউণ্ড মিলিটেণ্ট থা। অগৰ তুম অভি ইচি বক্ত ইয়াহ সে নহীঁ গয়ে তো মেঁ উচে বতা দুংগি আৰু ভি তুমি কিডনেপ কৰৱাকে সিংগাপুৰ কে জংগলো মে বেচ দেগা। তোৰ স্ক্ৰুটো অলপ ঢিলা হৈছে। এই হাতীগাঁও ভেটাভেটা বেলতলা দিছপুৰ ডাউন টাউন ছয় মাইল চব জেগাত মোৰ নামেই শুনিবি নাম্বাৰ ওৱান আণ্ডাৰ 18 ডন বনজো পিছ আই মিন পিছ তোমাৰ খুৰা বহুত আনকৰ্পৰেশ্যন মানুহ হয় পেটলা তোক ধৰো নেকি পেটলাহে জোচৰ নাই চাগে ঐ ৰাইনোচৰাছ ঐ লৰেলেন হাৰ্ডি এৰা এৰা